TDA মাৰ্কেট আৰু চাওক মোৰ ভগা মোবাইল অইলেন এনেকা ভগা মোবাইলটো বোলে চিন্তা নকৰিবা ইয়াত 800 টকাত বনি যায় বোলে মিকিটা হুডি সঁচাকে না মানবী বনিব না মোৰটো চাওক মানে চাওক গাইছ গাইছ ইয়াতে হি পলাছ পলাছ কি খবৰ একদম মজা মজা তই যে মোবাইল এটা বনাইছিলি ভগা মোবাইল 800 টকাত বনিব না তো এটো বনিব 800 টকাত বনি যাব ঠিক আছে মিকি মোবাইল আছে তাত বনি যাব ঠিক আছে তোমালোকে গাইছ ফাইনালি পাই গলো ইয়া মিকি মুগা মোবাইল ঐ মানবী কি মোবাইল কোন মিকিটা কোন মিকিটা পিছ পেলাই ঐ চাই ইয়াতে মই তিনচুকীয়া মিকি মোবাইলৰ পালো মোবাইলটো বোলে টাচ বোলে ভগা সব 800 টকাতে বনাই দি বোলে হয় নেকি বই গাইস ফাইনালি পাই গলো মিকিটা মোবাইল সার্ভিস সেন্টাৰত এ মোবাইলটো মোৰ ভগা চাও মিকিটা কেনেকুৱা কি কৰিব আপুনি এইটো তোমাৰ ওপৰ গ্লাছটো ভাঙিছে তো ভিতৰটো যোৱা নাই এইকিটা যিমান ফোন আহিছে না আজি তোমাৰ চাব পাৰিছা এই যিমান ৰিপেয়াৰিং হৈ আছে এফালে যিমান ৰিপেয়াৰিং হৈছে সব এইটো সেম প্ৰবলেম এইটো 800 रुपीस ওপৰ গ্লাছ ভাঙি গৈছে তোমাৰ ডিসপ্লে ঠিকই আছে একো প্ৰবলেম হোৱা নাই চোৱা তোমাৰ সব ওয়ার্ক কৰি আছে না একো ডিসপ্লে একো প্ৰবলেম নাই এইটো ওপৰ গ্লাছটো আমি চেঞ্জ কৰি দিম গ্লাছটো চেঞ্জ কৰাৰ আমাৰ যে টেকনলজি নতুন আহিছে তোমাক দেখাম আমি কেনেকৈ কৰিম ওপৰ গ্লাছটো চেঞ্জ কৰিম তাৰপিছত পেস্টিংটো দেখাম কেনেকৈ হ'ব পুৰা কমপ্লিট ভিডিও তোমাক দেখাম কিন্তু 20 মিনিটৰ ভিডিও হ'ব এইটো ওকে ঠিক আছে 20 মিনিটত তোমাৰ ফোনটো মই ৰেডি কৰি দেখাই দিম ঠিক আছে ওকে গাইস আপোনালোকে শুনিলে 20 মিনিটৰ মোবাইলটো ঠিক কৰি দিব বলে এতিয়া মিকিটা মোবাইলত থৈ গৈছো মিকিটা সোনকালে বনাই দিব 20 মিনিট টাইম দিছো আমি ৰখি আছো এইটো ৰুমত তো ফাইনালি আমি এতিয়া মিকিটাৰ মোবাইলটো মোৰ বনাই দিব না মিকিটা বলা তোমাৰ এটা চাও কেনেকৈ সব ৰেডি কৰি তোমাক দেখাই দিম এতিয়া ঠিক আছে বলক তেনেহলে ওয়াও গাইস চাও মানে ইমানে ভিৰ ইয়াত যে এনি টাইম ভিৰ থাকে অইলেন এনি টাইম ভিৰ থাকে নেকি এনি টাইম মানে জিটো ঐ এনি টাইম ভিৰ থাকে নেকি সদায় যেতিয়া আহো মানে যেতিয়া দেখো যেতিয়া মানে ভিৰ দেখো ইয়াত মানবী মই দেখিছো এনেকুৱা ভিৰ থাকে আৰু এতিয়া মানে মোৰ জিনখন ভগা গ্লাছ আছিল সেইখন এৰাই আছে এইটো গ্লাছটো এৰাই দিলে এইটো গ্লাছটো ভঙা গ্লাছ এইটো ভঙা গ্লাছটো আগৰ এইটো লাগি মোৰ গ্লাছখন সফা কৰিব ন আপুনি ইয়াত এই গ্লাছখিনি ইয়াত যিমান গ্লুখিনি লাগি আছে এই গ্লুখিনি মই ক্লিনাৰ দি ক্লিন কৰিম আচ্ছা ক্লিনাৰ দি এতিয়া ক্লিন কৰি দিম তাৰ পিছত গুটেখিনি এইখিনি ইয়াত লাগি আছে সব ক্লিন হৈ যাব আচ্ছা ইয়া সব ক্লিন কৰিছে ক্লিন হৈ গৈছে পুৰা এতিয়া গ্লাছটো ক্লিন হৈ গল এতিয়া কোনটো লগাব গ্লাছটো ক্লিন হৈ গল এতিয়া যোনটো গ্লাছ আপোনাৰ ভঙা আছে সেই গ্লাছটো আমি ইয়াত লগাম এলসিডি টোত আচ্ছা এলসিডি টো এতিয়া লগাব এইটো আপোনাৰ ভঙা আছিল আচ্ছা এইটো লগাই দিম এতিয়া ইয়াত পেপাৰ আছে এই পেপাৰটো উলাই এতিয়া লগাই দিব এতিয়া ইয়াত লগাই দিম ওকে ইয়া হৈ গল লগাই দিলে এতিয়া মেচিনত আমি এইটো লগাই দিম এতিয়া বাকিখিনি কাম এইটো মেচিনে কৰিব এইটো কি মেচিন হয় এইটো হয় পাঞ্চিং মেচিন এইটো বস্তুটোক প্ৰেছ কৰি ইয়াত যিমান এখিনি আছে এইটো সব ইয়াত যিমান এখিনি গামখিনি আছে না বাবলছ এই বাবলছখিনি এই পাঞ্চিং মেচিনত সোমাই ক্লিন কৰি দিব এইটো প্ৰেছ কৰি প্লে এইটো কিমান টাইম লাগিব ইয়াত সোমাই পিনে ইয়াত আপোনাৰ বেছি টাইম নালাগে 45 সেকেন্ডত হৈ যাব 45 সেকেন্ডত এইটো জাস্ট কপি আৰু সব মানে গাইছ ইয়াত পানিচিং মেচিনত ভৰাই দিলে মোৰ মোবাইলটো এতিয়া ঠেটলা হৈ আছে ঠেটলা খাই নেভাগিলে হ'ল আৰু এতিয়া সব হৈ গল নে হৈ গল এতিয়া আমি এক সেকেন্ড আৰু এই মেচিনটোৱে যেতিয়া হাঁহি দিব তেতিয়া হৈ যাব বোলে স্মাইল স্মাইল হৈ গল ইয়াত চগেট বাবলছ খিনি আছে ন এই বাবলছ খিনি এতিয়া আমি বাবলছ ৰিমুভাৰ এটা মেচিন আছে হেতু মেচিনত আমি হুমিয়াম বাবল মেচিন ইয়াত হুমোৱাৰ পিছত এই বাবলছ খিনি যিমান আছে সব গুছি যাব বাবলছ মেচিনত হুমাইছে এতিয়া ইয়াত 2 মিনিটৰ কাৰণে হুমাব লাগিব 2 মিনিটৰ কাৰণে হুমাব লাগিব ওকে এতিয়া 2 মিনিটৰ কাৰণে ইয়াত হোৱাইট হৈছে এই মেচিনত আমি স্টাৰ্ট কৰি দিলো ওকে 2 মিনিট ৱেট ওকে তো দেখাওক চাওক আপোনালোকে 2 মিনিট হৈ গল ওকে আৰু ইয়া মোবাইলটো ওলাই আহিব এইটো চাওক উঠি গল সব যিমান বাবলছ আছিল সব বাবলছ খিনি ক্লিন হৈ গল ওকে এটো কমপ্লিট ৰেডি হৈ গল আপোনাৰ ফোন এতিয়া ফিটিং হৈ যাব ওকে ফিটিং কৰি দিয়ক তোমাৰ কমপ্লিট হৈ গল এটো আমাৰ আগত তোমাৰ যাবা এটা টেম্পাৰ গ্লাছ ফ্ৰী অফ কষ্ট তুমি লগাই লবা ওকে বাই বাই কিদা তো ফাইনালি গাইস মোৰ মোবাইলটো হৈ গল এয়া সব ৰবৰে একদম বেকিং কৰি থৈছে এতিয়া মই টেম্পাৰ গ্লাছটো লগাম যোনটো কয় এই যে মাটুল মাইলো নভগা গ্লাছটো লগাই আছো বলক তাতে তো কৃষ্ণা মানে মিকিটা ইয়াত এনেকুৱা এটা মেচিন আছে এইটো মেচিন ইয়াত মানে মাটুল মাইলো নভঙা গ্লাছ লগাব পাৰে টেম্পাৰ গ্লাছ এটা অটোমেটিক লগাব নেকি মেচিনত ভৰাই দিছে এখন গ্লাছখন ইয়াতে কি কৰিব এতিয়া মডেলটো মাৰিব
কি মডেল নোট 5 Pro এটো আই গল নোট 5 Pro এটো মই কাটিং লৈ ললো কাটিং ইয়া ওলাই আহিব দিয়া ইয়া পৰা কাটিং হৈ আছে ইয়াত মেচিনত কাটিং হৈ গ'ল এটো লগাই দিব আৰু এতিয়া গ্লাছখন কাটিং হৈ গ'ল কাটিং হোৱাৰ পিছত মোৰ মোবাইলটোৰ ওপৰত লগাই দিছে আৰু ইয়া লগাই দিলে ধুনীয়াকৈ আৰু এইটো চাই মোৰ বহুত ভাল লাগে তো গাইজ ফাইনেলি মোৰ মোবাইলটো এয়া হৈ গ'ল চাই লওক এতিয়া হেভি মাৰক জি মাৰক এতিয়া মাটুল মাৰি দেখাওকচোন পুৰা হেভি এতিয়া মাটুল মাৰিলেও নাভাঙে মাটুল মাৰিলেও নাভাগে নে এতিয়া আচ্ছা পৰিলেও নাভাগে অ'কে থেংক ইউ